Hello everyone, আজি মই আপোনালোকৰ বাবে খুব কম খৰচত বনাব পৰা এটা টেষ্টি বিৰিয়ানী ৰেচিপি লৈ আহিছো। তাৰ বাবে লৈছো মই 4টা পিয়াজ আৰু আধা কেজি মাংস আৰু এইফালে মই লৈছো বাসমতি চাউল। বিৰিয়ানী বনাবৰ বাবে প্ৰথমতে মই 2টা পিয়াজ এনেকৈ কাটি লৈ বেৰিস্তা বনাই লম। পিয়াজখিনি মই ৰঙচুৱা হোৱালৈকে ভাজি লম আৰু এয়া চাওকচোন আমাৰ বেৰিস্তা প্ৰায় হৈ গৈছে ৰেডি। এতিয়া মই মাংসখিনি মেৰিনেট কৰিম। তাৰ বাবে আমাক লাগিব দৈ। মই এয়া পুৰবিৰ দৈ লৈছো। মাংসখিনি মেৰিনেট কৰিবলৈ মই ইয়াত দিম 1 চামুচ নিমখ, 2 চামুচ মান মই ইয়াত দৈ দি দিম, 1 চামুচ দিম আদা নহৰুৰ পেষ্ট, ইয়াত অকণমান বেৰিস্তাও দি দিছো মই। পাছত দিম 1 চামুচ হালধি গুড়ি আৰু 1 চামুচ দিম জিৰা, ধনিয়া আৰু ৰেড চিলিৰে মিক্স কৰা এটা মিশ্ৰণ। চিকেন মছলা 1 চামুচ আৰু এয়া বিৰিয়ানী মছলা 1 চামুচ দি লম আৰু এতিয়া ইয়াক ভালদৰে মিক্স কৰি আধা ঘণ্টাৰ বাবে মই থৈ দিম। আধা ঘণ্টা পিছত এতিয়া মই আহিছো মেইন প্ৰসেছত। ইয়াত দিম মই অকণমান পাঁচফোৰণ, 2টা শুকান জলকীয়া, 1 খিলা তেজপাত আৰু দালচিনি এটুকুৰা। ইয়াত মই কাটি ৰখা পিয়াজখিনিও দি দিম আৰু অকণমান চেনি দিছো মই আৰু অকণমান ভাজি উঠি ইয়াত দিছো আদা নহৰুৰ পেষ্ট। এইখিনি মই আদা নহৰুৰ কেঁচা গন্ধ যোৱালৈকে ভাজি থাকিম। তাৰ পাছত মই ইয়াত দিছো মেৰিনেট কৰা মাংসখিনি মই ভালদৰে ভাজি লম। মাংসখিনি মই প্ৰায় 15-20 মিনিট মান সময় ভাজি লৈছো। এয়া চাওকচোন মাংসখিনি ভাজতে প্ৰায় আধা সিজা হৈ গৈছে আৰু এইখিনি সময়ত আমি ইয়াত দিম পানী। মই মেৰিনেট কৰা বাটিটোৱে খালি দি দিছো ইয়াত আৰু এতিয়া মাংসখিনি ভালদৰে সিজিবলৈ মই ইয়াত লগাই দিম ঢাকনিখন। এতিয়া মই লৈছো কেইটামান জালুক আৰু ইলাইচি। এইখিনি খুন্দি মই মাংসখিনি দি দিম। মই কেঁচা জলকীয়া কেইটামানো খুন্দি মাংসখিনি দি দিম। এনেদৰে মাংসৰ আঞ্জা হোৱাৰ আগে শেষত যদি কেঁচা জলকীয়া থেতালি দিয়া হয় তেনেহ'লে জলকীয়াৰ কেঁচা গন্ধটো মাংসখিনিত ৰৈ যায়। মই এই গন্ধটো খুবেই ভাল পাওঁ, সেইবাবে মই শেষতেই জলকীয়া দিওঁ বেছিভাগ। এইফালে মই 2টা কণী বইল হ'বলৈ দিছো। এইফালে মই লৈছো 1.5 পোৱা চাউল আৰু এইখিনি মই ভালদৰে ধুই লম। এতিয়া মই কুকাৰ এটাত পানী উতলিবলৈ দিম। ইয়াত দি দিম 1 চামুচ নিমখ, তাত অকণমান ঘিউ দি দিম আৰু ইলাইচি 2টা আৰু দালচিনি এটুকুৰা দি ভালদৰে পানীখিনি উতলিবলৈ দিম। এতিয়া পানীখিনি উতলাত মই ইয়াত দিছো চাউলখিনি আৰু 70-80% মান সিজাই লৈ এয়া মই চাউলখিনি ঠাণ্ডা হ'বলৈ দিছো। এতিয়া মই এটা কুকাৰত দিছো অকণমান ঘিউ আৰু ইয়াত মই অকণমান গাজৰ ভাজি লম। গাজৰখিনি ভজা হোৱাৰ পাছত সেই কুকাৰটোতেই মই এয়া চাউল আৰু মাংসৰ লেয়াৰটো বনাই লম। মই ইয়াত 3টা লেয়াৰ বনাইছো। প্ৰথমতে চাউল দিছো, তাৰ পাছত অকণমান মাংস দিছো আৰু বেৰিস্তা আৰু গাজৰ অকণমান ছটিয়াই দিছো। তেনেদৰে মই 3টা লেয়াৰ বনাই লৈছো।
এতিয়া মই বইল হোৱা কণী দুটা অকণমান কাট লগাই দি ইয়াত দি দিম ওপৰত মোৰ লেয়াৰ লগোৱা হ'ল যেতিয়া ইয়াত ঢাকনিখন লগাই মই এটা চিটি আহিবলৈ দিম তাৰ পাছত আমাৰ বিৰিয়ানী ৰেডি হৈ যাব এইফালে মই অকণমান ৰাইতা বনাবলৈ লৈছোঁ ইয়াত মই কেইচামুচমান দৈ দি ভালদৰে দৈখিনি মিক্স কৰি ল'ম এয়া চাওকচোন ইয়াত অকণমান নিমখ দি দিছোঁ মই আৰু অকণমান বিৰিয়ানী মছলাও দি দিছোঁ ইয়াত অকণমান চেনি দিছোঁ আৰু জিৰা ধনিয়া আৰু ৰেড চিলিৰ অকণমান মিশ্ৰণটো দি দিছোঁ আৰু এইখিনি মিক্স কৰা হোৱাৰ পাছত ইয়াত মই দিছোঁ তিয়হ জলকীয়া আৰু অকণমান বেৰিষ্টা আৰু আমাৰ ৰাইতা ৰেডি হৈ গৈছে এইফালে মোৰ বিৰিয়ানীও ৰেডি হৈ গৈছে গতিকে এয়া চাওকচোন মই বিৰিয়ানীখিনি বাঢ়ি লৈছোঁ খাবলৈ খুবেই টেষ্টি হৈছিল আপোনালোকে ঘৰত এবাৰ নিশ্চয় ট্ৰাই কৰিব আৰু ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব আজিলৈ বাই